গন্ধ দেখছো না কি ঔষধেরই গন্ধ কিন্তু খড়া গন্ধ গোপন সূত্রৰ ফৰ্ম খেতি আমি কৰিমগঞ্জৰ এল চি ৰোডত নেশাজাতীয় ড্ৰাগছ টেবলেট সৰবৰাহৰ খবৰ পাই আমি তাত ৰেইড কৰোঁ আৰু সেইমতে আমি দহটা বাণ্ডেল ড্ৰাগছৰ পেকেট পাওঁ। এটা বাণ্ডেলত পাঁচ পেকেটকৈ আছে আৰু এক এক পেকেটত দুশটাকৈ টেবলেট আছে। এইটো টেবলেট WY ডিজিজ ৱৰ্ল্ড ইজ ইয়ৰ্ছ ড্ৰাগছ বুলি মান্যতা পাইছে মান্য কৰা হয়। ইয়াত ড্ৰাগছ হিচাপে নেচাৰিত ড্ৰাগছ হিচাপে ব্যৱহাৰ কৰা হয়। মুছলিয়া সময়ত মোক এজন ব্যক্তি আছে তাত তাকে আটক কৰিছে এজনে তাক তেখেতকো আটক কৰিছে। এই ড্ৰাগছখিনি ক'ৰ পৰা লৈ হৈছিলে এতিয়া প্ৰাথমিক পাৰম্পৰিক ষ্টেজত এইবিলাক ক'ব নোৱাৰি ইনভেষ্টিগেশ্যন হোৱাৰ পাছত কৰিব নোৱাৰি। এই ঘটনাৰ লগত আনো আৰু কিবা মানুহ জড়িত আছে নেকি থাকিব পাৰে পাৰম্পৰিক ষ্টেজত এইটো ক'ব এতিয়া এইটো ক'বলৈ নাই তদন্ত খাতিৰ আমি নকওঁ। এইটো মেক্সিমামটো আমাৰ থাইলেণ্ড আৰু বাৰ্মা আছে যদি মেগনেটিজাৰ হয় বুলি জানো